মই এতিয়া মাছৰ চাটনি বনাম। প্ৰথমতে দিছোঁ তেল, আৰু এইফালে আছে মাছ, তেলটো গৰম হৈ গৈছে। এইফালে আছে মাছ, আৰু এইফালে হৈছে পিঁয়াজ, এইফালে হৈছে আদা নহৰু জলকীয়া, আৰু এইফালে নিমখ আৰু হালধি। এতিয়া তেলটো গৰম হৈ গৈছে, মই এতিয়া দিম পিঁয়াজ। এতিয়া দিম মাছ, মাছকেইটা দি দিছোঁ। এতিয়া দিম নিমখ, আৰু এইফালে আছে হালধি, আৰু এয়া কাটি থোৱা আদা নহৰু আৰু জলকীয়া। এতিয়া এইটো ল এতিয়া ইয়াত পানী অলপ দিওঁ। এইটো অলপমান এতিয়া ঢাকনি মাৰি দিওঁ শুকাবলৈ।